হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকলৈ এটি মজাৰ ফিল্ম লৈ আহিলোঁ। এই ফিল্মটোৰ নাম হ'ল ইটছ এ বয় গাৰ্ল থিং। এই মুভিখনত আপোনালোকে এজন ল'ৰা আৰু এজনী ছোৱালীৰ এটি অদ্ভুত কাহিনী দেখা পাব। দুয়োৰে আত্মা শৰীৰৰ পৰা সলনি হৈ যায়, অৰ্থাৎ আত্মাকেইটা এটা আনটোৰ গাত এক্সচেঞ্জ হৈ পৰে। আৰু তাৰপিছত সিহঁতৰ লগত কি কি হয় এয়া আপোনালোকে মুভিখন শেষলৈ চালেহে গম পাব। আগবঢ়া আগতে কৈলোঁ যে মুভিখন বহুত ইণ্টাৰেষ্টিং আৰু সেয়া আমি শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে পাৰিলে নিশ্চয় এতিয়া এটা লাইক কৰি দিয়ক। কাহিনীটো ষ্টাৰ্টিঙত দেখুওৱা হয় উডি নামৰ এজন কলজীয়া বদমাছ ল'ৰাক, যিজনে বদমাচি কৰি বহুতে ভাল পায়। তাৰ ঘৰৰ ওচৰতে নেইল নামৰ এজনী ছোৱালী থাকে, যিজনী তাৰ ক্লাছমেট হয়, আৰু সি তাইৰ লগত অনবৰতে যুঁজি বহুতে ভাল পায়। নেইল বহুত ইণ্টেলিজেণ্ট এজনী ছোৱালী আৰু তাই পঢ়া শুনা কৰি বহুতে ভাল পায়। কিন্তু আনফালে উডি মহাশয় পঢ়া শুনাত একেবাৰেই মন নবহে, বৰঞ্চ সি মিউজিক আৰু ৰাগবি খেল খেলি বহুত ভাল পায়। আৰু তাৰ এটা সপোনো থাকে যে সি ডাঙৰ হয় এজন নেশ্যনেল প্লেয়াৰ হ'ব। আনহাতে নেইল ডাঙৰ হয় এটি ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ হ'ব খোজে। দেখুওৱা হয় যে সি নেইলক পঢ়াত ডিষ্টাৰ্ব কৰিবলৈ তাৰ ঘৰত ফুল ভলিউমত মিউজিক বজায়। নেইলে যেতিয়া ডিষ্টাৰ্ব পায় তেতিয়া খিৰিকীৰে তাক গালি পাৰিবলৈ আৰম্ভ কৰে। তেতিয়া উডিয়ে কয় যে তুমি কাপোৰ খুলিলেহে মিউজিকটো মই বন্ধ কৰিম। আৰু এনেকৈ দুয়োৰে মাজত সদায় দৰে আকৌ কাজিয়া হয়। সেই চিনটো তাতে কাট হয় আৰু কলেজত দেখুওৱা হয় উডিৰ এজনী ধুনীয়া গাৰ্লফ্ৰেণ্ড আছে, যিজনীক সি বহুতে ভাল পায়। ক্লাছ ষ্টাৰ্ট হোৱাৰ টিচাৰে সিহঁতক কেইটামান গ্ৰুপত ভগাই দিয়ে আৰু এটা মিউজিয়ামলৈ লৈ যায়। কিন্তু ভুলতে নেইল আৰু উডি আকৌ এবাৰ একেটা গ্ৰুপতে সোমাই পৰে। উডি আৰু নেইল মিউজিয়ামতে গৈ কাজিয়া কৰিবলৈ আৰম্ভ কৰে। কিন্তু সিহঁতে য'ত থিয় হৈ কাজিয়া কৰি আছিল তাৰে ওচৰত এটি মূৰ্তি আছিল। সেই মূৰ্তিটোৰ পৰা এটি অদ্ভুত ধৰণৰ ধোঁৱা ওলায় আৰু সিহঁতৰ ঘাত সোমাই পৰে। কিন্তু সিহঁতে তাতে একো ধৰিব নোৱাৰি তাৰ পৰা গুচি যায়। কিন্তু সিদিনাখন ৰাতিয়ে সিহঁতৰ ঘৰৰ ওপৰতে বিজুলী পৰে। দুয়োৰে ঘৰৰ ওপৰত যেতিয়া বিজুলী পৰে তেতিয়া দেখুওৱা হয় যে সিহঁতৰ শৰীৰৰ পৰা আত্মাবোৰ ওলাই আছে আৰু দুয়োৰে আত্মা দুয়োৰে ভিতৰত সোমাই পৰিছে, অৰ্থাৎ উডিৰ আত্মাটো নেইলৰ শৰীৰত সোমাই পৰিছে। আনহাতে নেইলৰ আত্মাটো উডিৰ শৰীৰত সোমাই যায়। আৰু তাৰপিছতে এই মুভিখনৰ আচল পাৰ্টখিনি আৰম্ভণি হয়। ৰাতিপুৱা উঠিয়েই সিহঁতে নিজৰ বডি পাৰ্টছবোৰ দেখি চক খায়। সিহঁতে নিজৰ শৰীৰৰ সকলোবোৰ পাৰ্টছ ফাৰ্ষ্টতে চেক কৰিবলৈ ধৰে। সিহঁতে ভাবে যে সিহঁতে সপোন দেখি আছে। কিন্তু সিহঁতে যেতিয়া নিজৰ শৰীৰটো চুই চায় তেতিয়া গম পাই যায় যে সিহঁতে সপোন দেখা নাই, বৰঞ্চ সিহঁতৰ মেইন পাৰ্টছকেইটাই সলনি হৈ পৰিছে। আৰু যেতিয়া সিহঁতে দাপোনৰ ওচৰত যায় তেতিয়া সিহঁতে আটাইতকৈ বেয়া পোৱা লোকজনকে দেখিবলৈ পায়, অৰ্থাৎ উডিয়ে নেইলক নিজৰ দাপোনত দেখা পায়, আনহাতে নেইলে উডিক দেখা পায়। তেতিয়া গম পাই যায় যে সিহঁতৰ আত্মাটো সলনি হৈ পৰিছে। ইয়াৰোপৰি সিহঁতৰ এয়াও মনত আহে যে সিহঁতে মিউজিয়ামত এটি মূৰ্তিৰ ওচৰত কাজিয়া কৰি আছিল আৰু সেই মূৰ্তিটোৰ বাবেই এনেকুৱা হৈছে। কিন্তু সিহঁতে একো কৰিব নোৱাৰি কলেজলৈ ওলায়। তেতিয়া নেইলে ফৰ্মেল ড্ৰেছ পিন্ধি ওলাই আহে, কিন্তু উইডিয়ে কেতিয়াও এনেকুৱা ফৰ্মেল ড্ৰেছ পিন্ধাই নাছিল। আনহাতে উইডি যি নেইলৰ শৰীৰত আছে সি নিজ শৰীৰটোক ইমান ভাল কাপোৰ পিন্ধা দেখি খং কৰিবলৈ আৰম্ভ কৰে। সি তৎক্ষণাতে নেইল, অৰ্থাৎ যিজনী নেইল উডিৰ শৰীৰত সোমাই আছে, তাইৰ ওচৰলৈ যায় আৰু তাইৰ লগত কাজিয়া কৰিবলৈ ধৰে। কিন্তু তাই কয় মইতো কলেজত এনেকুৱাই আহিম। তেতিয়া উডিয়ে কয় যে তোমাৰ বডিটোৰ লগত মই কি কৈ থাকোঁ তুমি চাই থাকা। ক্লাছৰুমত টিচাৰে যেতিয়া প্ৰশ্ন কৰে তেতিয়া উডিয়ে অদ্ভুত ধৰণৰ আচৰণ কৰিবলৈ ধৰে। কিন্তু সি নেইলৰ বডিত আছিল বাবে সকলোৱে নেইলক বেয়া পায়। সকলোৱে ভাবে যে নেইল আজি পাগল হৈছে। কিন্তু নেইলে যেতিয়া এয়া দেখা পায় তেতিয়া তাই বহুত খং কৰে। নেইলে উডিৰ গাৰ্লফ্ৰেণ্ডৰ ওচৰত যায় আৰু উডিৰ ব্ৰেকআপ কৰি দিয়ে। উডিয়ে এয়া দেখি আকৌ খঙতে পিছদিনা একেবাৰে সৰু শ্বৰ্টছ আৰু বুটাম নোলগোৱাকৈ চাৰ্ট পিন্ধি কলেজলৈ আহি যায় আৰু কেণ্টিনত বহি পাগলৰ দৰে খাবলৈ ধৰে। এইবোৰ দেখি সকলোৱে নেইলক মেণ্টেল বুলি ক'বলৈ ধৰে। তাৰপিছত সি নেইলক আৰু লাজ দিবলৈ নিকি নামৰ এটা বেয়া ল'ৰাক নিজৰ বিএফ বনাই লয় আৰু ৰাতি তাৰ ঘৰতে যাব বুলি সকলোকে কৈ দিয়ে। ৰাতি যেতিয়া সি নিকিৰ ঘৰত যায় তেতিয়া ৰিয়েলাইজ কৰে যে সি নেইলৰ জীৱনটো এনেকৈ বৰবাদ কৰি দিব, কিয়নো নিকিয়ে নেইল অৰ্থাৎ নেইলৰ বডিটোৰ লগত ছেক্স কৰিব বিচাৰে। কিন্তু সি তাৰ পৰা ভয়তে পলায়, কিয়নো সি নেইলৰ জীৱনটো এনেকৈ বৰবাদ কৰিব বিচৰা নাছিল। কিন্তু পিছদিনাখন নিকি নামৰ সেই বেয়া ল'ৰাটোৱে নেইলে তাৰ ঘৰত ৰাতি সকলোবোৰ কাম কৰি পেলাইছে বুলি সকলোকে কৈ দিয়ে, যাৰ বাবে কলেজত সকলোৱে নেইলক বেয়া চকুৰে চাবলৈ আৰম্ভ কৰে। এইবোৰ গম পাই নেইলে কান্দিবলৈ ধৰে আৰু উডিও নিজকে বেয়া পাবলৈ ধৰে, কিয়নো সি নেইলক সকলো ওচৰত বেছিয়ে লাজ দি দিছে। তেতিয়া উডিয়ে নেইলক গৈ সকলোখিনি কথা কৈ দিয়ে। উডিয়ে এয়া কয় যে মই ঘৰত গৈছিলোঁ কিন্তু মই ভয়তে তাৰ পৰা পলালোঁ
আৰু তোমাৰ বডিটোৰ লগত সি একো কৰিবই পৰা নাই, কিন্তু তাৰ আগতেই মই তাৰ পৰা পলাইছিলোঁ। নিকি নামৰ সেই বেয়া ল'ৰাজনে মিছা কথা কোৱাৰ বাবে উডিয়ে তাক মাৰিবলৈ যায়। যিহেতু উডি নেইলৰ শৰীৰত আছিল, সেইবাবে তাৰ শৰীৰত ইমান পাৱাৰ নাছিল। কিন্তু নেইল যিজনী উডিৰ বডিত আছিল তাইৰ শৰীৰত বহুত শক্তি আহি গৈছিল, আৰু সেইবাবে নেইলে গৈ সেই নিকি নামৰ ল'ৰাটোক মাৰে, যাৰ বাবে সকলোৱে এয়া ভাবে যে উডিয়ে নেইলৰ বাবেহে নিকিক মাৰিছে। যেতিয়া নিকিক সিহঁতে মাৰি আছিল, তেতিয়া নিকিয়ে সকলো ওচৰতে সঁচা কথাখিনি কৈ দিয়ে আৰু সকলোৱে আকৌ এবাৰ নেইলক ভাল পাবলৈ ধৰে। নেইল আৰু উডিয়ে সকলোবোৰ বুজি পায় আৰু সিহঁতে নিজকে প্ৰমিছ কৰে যে দুয়োটাই সদায় দুয়োক হেল্প কৰিব। তেতিয়া দুয়োৰে মনত পৰে যে নেইলৰ কেইদিনমান পিছতে ইউনিভাৰ্চিটিৰ এটি এক্সাম আছে, আনহাতে উডিৰ ৰাগবি টুৰ্ণামেণ্টৰ ফাইনেল খেল আছে। কিন্তু দুয়োজনী এইবোৰ কাম কৰিব পৰাই নাছিল। তেতিয়া দুয়োৱে ডিচাইড কৰে যে সিহঁতে এটাই আনটোক এইবোৰ স্কিল শিকাব। নেইলে উইডিক পঢ়াবলৈ ধৰে আৰু আনফালে উইডিয়ে নেইলক ৰাগবিৰ ট্ৰেইনিং দিয়ে। এনেকৈ এইবোৰ কৰি থকাতে সিহঁতৰ মাজত প্ৰেমো হৈ যায়। নেইলৰ এক্সামত সকলোবোৰ প্ৰশ্ন উত্তৰ উইডিয়ে ভালদৰে দি দিয়ে, কিন্তু লাষ্টৰ টিচাৰে এটি প্ৰশ্ন কৰে যিটো প্ৰশ্ন মডাৰ্ণ পয়েট্ৰিৰ ওপৰত আছিল। কিন্তু নেইলে উইডিক এইটো প্ৰশ্ন উত্তৰ শিকোৱা নাছিল, কিন্তু তেতিয়া সি এটা গান গাই দিয়ে, কিয়নো উডিয়ে মিউজিক বহুত ভাল পায় আৰু এইবোৰ টিচাৰে দেখি বহুত ভাল পায়। আৰু এনেকৈ উডিয়ে নেইলক পৰীক্ষাটোত পাছ কৰাই দিয়ে। আনহাতে নেইলে ৰাগবিৰ খেল খেলি আছিল। যিহেতু নেইলে আগতে ৰাগবিৰ কেতিয়াও খেলা নাছিল আৰু সেয়াবে তাৰ ইমান এটা কনফিডেন্স নাছিলে, আনহাতে ষ্টেডিয়ামত উডিও নাছিল। কিন্তু যেতিয়া পৰীক্ষা দি উডি ষ্টেডিয়ামলৈ আহি যায়, তেতিয়া নেইলে উডিক দেখি অলপ কনফিডেন্স ফিল কৰে। যেতিয়া নেইলে উডিক দেখা পায়, তেতিয়া তাই বহুত জোৰে এটি শ্বট মাৰে আৰু সেই শ্বটটোৰ বাবেই সিহঁতৰ টীমটো জিকি যায়। আৰু এনেকৈ নেইলেও উডিক হেল্প কৰি দিয়ে। সিহঁতে সেই মূৰ্তিটোৰ ওচৰত গৈ থিয় হয় আৰু সিহঁতৰ আত্মা নিজ নিজ বডি অৰ্থাৎ শৰীৰত আহি পৰে। তেতিয়া উডিৰ টীম মেম্বাৰ্ছ আৰু তাৰ গাৰ্লফ্ৰেণ্ডটো আহি যায় আৰু গাৰ্লফ্ৰেণ্ডজনী আহিয়ে তাক কিছ খাবলৈ আৰম্ভ কৰে। এয়া দেখি নেইলে প্ৰথমতে বেয়া পায় আৰু তাই এয়া ভাবে যে এতিয়াও উডিয়ে তাৰ সেই গাৰ্লফ্ৰেণ্ডজনীকে ভাল পায়, কিন্তু এনেকুৱা একো নাছিল। কিন্তু এইবোৰ কথা নেইলে বুজি নাপায়, তাৰ পৰা আঁতৰি গুচি যায়। কেইদিনমান পিছতে উইডিয়ে এটা গিফ্ট লয় নেইলৰ ঘৰলৈ যায়, কিন্তু তাইৰ দেউতাক তাতে থাকে। উইডিয়ে কয় যে কলেজৰ এটি ফেয়াৰৱেল পাৰ্টি আছে য'ত তাইক আহিবলৈ দিব আৰু এইটো তাইৰ বাবে এটা গিফ্ট। যিদিনাখন ফেয়াৰৱেল পাৰ্টি হয়, সিদিনাখন পাৰ্টিত উইডিয়ে বহুত বেজাৰ হৈ থাকে, কিয়নো নেইল সেই পাৰ্টিটোলৈ অহা নাছিল। কিন্তু তেনেতে সি নেইলক দেখা পায়। তাই উডিয়ে গিফ্ট কৰা সেই কাপোৰযোৰেই পিন্ধি আহিছিল আৰু সি তেতিয়া তাইক দেখি বহুতে ভাল পায় আৰু তাইৰ ওচৰতে গৈ প্ৰপ'জ কৰি দিয়ে আৰু এনেকৈ সিহঁতে একলগ হৈ পৰে। আৰু এনেকৈ দুয়োৱে নিজৰ কথাবোৰো বুজি পায় আৰু এনেকৈ এই ফিল্মটোৰ অন্ত পৰে। চ' ফ্ৰেণ্ডছ, কেনেকুৱা পালে মুভিটো নিশ্চয় কমেণ্ট কৰিব নাপাহৰিব আৰু আগলৈ এনেকুৱা ফিল্ম চাই থাকিবলৈ নিশ্চয় চেনেল ছাবস্ক্ৰাইব কৰিব। তেন্তে আজিৰ ইমানখিনিয়ে, টাটা, বাই বাই।